মনমনে গাজৰ হালোৱা বনাব লৈছে। আমাৰ মনমনে গাজৰৰ হালোৱা বনাইছে আজি। ধুনীয়াকৈ দিয়া আজি গাজৰ হালোৱা প্ৰথম বনাইছে কৰিবা। গাখীৰ দিব লাগিব অলপ পিছত গাখীৰ দিব লাগিব। তাৰপিছত ৰেডি মানে চেনি কোনে দিব? চেনি মিল্ক মেডটো নাই বাৰু, হ'ব মিল্ক মেড নথকাকৈ এনেকৈ বনাই দিয়াচোন আজি। এখনতে লৰাই ভাগৰ লাগিছে নি? ইখনতে লৰাইছে। ধুনীয়াকৈ লৰাবা। চেনিটো মিক্স খাব লাগে এতিয়া। তাৰপিছত গাখীৰটো দিব লাগিব। তাৰপাছত অলপ অলপ হিলাই ল, মিক্স কৰি ল আৰু তাৰপিছত গাখীৰ দিম। পিছে প্ৰথম ৰেচিপি হয়, তোমাৰ প্ৰথম ৰেচিপি হয়, মই নিজে বনোৱা। এতিয়া গাখীৰ দিওঁ মই। এতিয়া ধুনীয়াকৈ লৰাই দিওঁ মই। এতিয়া মই এইটো ধুনীয়াকৈ লৰাই লৈ অলপ ঢাকি দিম অলপ দেৰি কাৰণে। এতিয়া মই ঢাকি দিম। এতিয়া এখন আঁতৰাই দিওঁ। এতিয়া মই লৰাই ল'ম। এই ধুনীয়াকৈ এইটো মিক্স হ'ব, ডাঠ হ'ব লাগিব, তেতিয়া খাবলৈ ভাল হ'ব। মিল্ক মেড নাই কাৰণে নাই দিয়া, মিল্ক মেড দিলে মানে আৰু টেষ্টি হয়। এতিয়া ডাঠ নোহোৱালৈকে লৰাই থাকিম অলপ। বেছি লৰালে উফৰি পৰিব গাখীৰবোৰ, সেইকাৰণে লাহে লাহে ঘূৰাই থাকিম এনেকৈ ডাঠ হ'বলৈকে। অলপ টাইম লাগিব বাৰু। আজি ল'ৰাই ফাৰ্ষ্ট টাইম বনাইছে গাজৰৰ হালোৱা। কেনেকুৱা টেষ্ট হয় নাজানো বাৰু। আৰু কাজু দিছে, চেনি, গাখীৰ, গাজৰ, তেজপাত, একো নাই। বেছি টেষ্টি হ'ব দেই। নাই, এই মিল্ক মেড দিলে আৰু টেষ্টি হয়। মিল্ক মেড আজি মনমনৰ হাতেৰে ফাৰ্ষ্ট টাইম খাম। প্ৰথম বস্তু যিও বনোৱা নাই। টেষ্টি নহ'লে দ্বিতীয় দিনা আহিলে ওচৰলৈ যাবলৈ নিদিবি দেই। ৰুটিটো ফেইল হ'ল বাৰু, হাত পৰিলে তেতিয়া। ৰুটি বনাইছিলোঁ এদিন, তেতিয়া হাত পৰিলে আৰু ফেইল হ'ল। কেনেকুৱা বনাইছা? গাখীৰ অলপ তিতিব লাগিব, ড্ৰাই হৈছে। বাবুবোৰ বেছিকৈ কৰিছে। হৈ গ'ল, এতিয়া খাব পাৰিম। ফাৰ্ষ্ট টাইম বনাইছোঁ, কেনেকুৱা বা হয় ন? ডাঠটো হৈ গ'ল বাৰু গাখীৰটো, হৈ গ'ল।